নমস্কাৰ, মই বিশ্বজিৎ দেইমাৰী আকৌ কৈছোঁ। যিহেতু এই কৰোণা ভাইৰাছৰ মানে যিটো আজি মানে বিভিন্ন জাগাত বিয়পি পৰিছে আৰু দিনক দিনে বাঢ়ি গৈ আছে আমাৰ দেশখনত, গতিকে ইয়াৰ সাৱধানতা মানে কৰাটো বা নিজেও সাৱধানতা হোৱাটো অত্যন্ত বেছি প্ৰয়োজন হৈ আহিছে। এতিয়া কেইদিনমান এই দেখিছোঁ মানে লকডাউনৰ সময়ত যিখিনি কথাবিলাক প্ৰধানমন্ত্ৰী ডাঙৰীয়া কৈছিলে, ৰাজ্য চৰকাৰে যিবিলাক ঘোষণা কৰিছিলে, আমাৰ মানুহে ছিৰিয়াছলি লোৱা নাই। যোৱাকালি দেখিছোঁ মানে বজাৰ টজাৰ অপেনলি কৰি ফালে তাত যেনেকুৱা ভিৰ ভাৰ কৰিছে, যদি তেনেকুৱা অৱস্থা হয় তেতিয়াহ'লে নিশ্চয়কৈ আমাৰ আজি মানে আমেৰিকাত বা ইউ এছ এত যিটো হৈছে, ইটালীত যিটো হৈছে, আমাৰ ভাৰত নহয় অসমতো সেইটো অৱস্থা হ'ব। আৰু আমি চবে জনাটো উচিত যে অসমৰ পৰা বাহিৰা ৰাজ্যত কাম কৰা সকল আজি অলৰেডি অসমত আহি পাইছে, বহুত হাজাৰ হাজাৰ মানুহ। মই বি টি চিৰ বাক্সাৰ ডিষ্ট্ৰিক্টৰ হয়, আমাৰ বাক্সাৰ ডিষ্ট্ৰিক্টত যোৱাকালিলৈকে 4,000তকৈ বেছি বাক্সাৰ ডিষ্ট্ৰিক্টতে, কেৰেলা, বেংগালোৰ বা মুম্বাই তেনেকুৱা ধৰণৰ বিভিন্ন ৰাজ্যত কাম কৰা লোকসকলে মানে ঘৰ আহি পাইছে। গতিকে ভগৱানে নকৰক, এই 4,000 মানুহৰ কাৰোবাৰ তাত যদি এই বীজাণু আহিছে, এই ভাইৰাছটো আহিছে, তেতিয়াহ'লে কিমান ধৰণৰ মানে এটা ধ্বংসাত্মক পৰিৱেশ বাক্সা জিলাতে হ'ব পাৰে। সেইকাৰণে আমি যিহেতু তাৰ কোনো ঔষধ পাতি এতিয়ালৈকে ওলোৱা নাই, কোনো ডক্টৰে ইয়াৰ কোনো উপদেশ মানে স্পষ্টভাৱে দিব পৰা নাই, অকল তাৰ পৰা আঁতৰি থাকি নিজকে চাফ চুত্ৰাত ৰাখি আৰু অকণমান চেনিটাইজাৰ মানে হাত চাতবিলাক যাহাতে বীজাণু মানে আহিব নোৱাৰে তাৰ কাৰণে চাবোনে দি ধোৱা, চেনিটাইজাৰ দিছোঁ ধোৱা। আৰু মই বাৰে বাৰে কৈছোঁ যে আমাৰ 80% মানুহে চেনিটাইজাৰ চিনিও নাপায়, কিনিবও নোৱাৰে। এইখিনি মানুহে চাপ'জ নিমৰ ৰস মানে নিম পাতটো তোমাৰ বইল কৰি হওক বা কেঁচাকৈ সেইটো থেতেলি ফালে তাৰ ৰসটো পানীত মিক্স কৰি হওক, সেইবিলাকেদি হাত ধোৱা বা অন্যান্য আমাৰ তেনেকুৱা বস্তু আছে যিবিলাক লগালে আমাৰ বীজাণু আমাৰ তাত মানে আহিব নোৱাৰে বা আমাক এটেক কৰিব নোৱাৰে, সেইবিলাক আমি ব্যৱহাৰ কৰিব লাগিব। সেইটোৱেই মাত্ৰ এটা উপদেশ, বাকী কোনেও ক'ব নোৱাৰে এই ভাইৰাছ কেনেকুৱা, কি ধৰণৰ আৰু কি কৰিলে ভাল হয়। সেইকাৰণে আমি নিজে নিজে সাৱধান হ'ব লাগিব। গতিকে এটাই আজিৰ দিনটো স্পষ্ট হৈছে যে এই ভাইৰাছ এজনৰ পৰা আনজনৰ তাত মানে আহিলেহে এইটো হয়, বায়ু মানে কিবা আপোনাৰ কি কয় বায়ুৰ দ্বাৰা সেইটো বিচৰিত হোৱা নাই, গতিকে মানুহৰ পৰা মানুহৰ তাত সেইটো আহে। গতিকে সেইকাৰণে যিবিলাক সংক্ৰামক হৈছে যাৰ তাত এফেক্ট মানে অলৰেডি মানে এফেক্ট হৈছে, এই মানুহবিলাকৰ পৰা আমি দূৰত্ব কেনেকৈ বজাই ৰাখিব পাৰোঁ যাতে তাৰ পৰা বীজাণুটো নাহে, তাৰ কাৰণে লকডাউন, যাতে আমি এজনে আনজনক লগ পাব নোৱাৰোঁ বিনা কাৰণত, আৰু লগ পালেও যাতে এটা আমি নিজকে মানে কি কয় প্ৰটেকশ্যন দি ফালে আমি তাৰ লগত সম্পৰ্কটো ৰাখিব পাৰোঁ, সেইটোৰ কাৰণে সেইটো কৰা হৈছে। গতিকে আমি নিজে নিজে মানি চলিব লাগিব, গতিকে সেইটো কথা। গতিকে মই বাৰে বাৰে অনুৰোধ কৰিছোঁ ঘৰৰ পৰা কেইদিনমান একদম ওলাব নালাগে যিখিনি ইনষ্ট্ৰাকশ্যন দিছে, আৰু যিমান পাৰে আমি ঘৰৰ ভিতৰত যি আছে সেইটোৱে দি নিজৰ পৰিয়ালক মানে চলাই ফালে আমি দিনটো পাৰ কৰিব লাগে। তো আজিৰ দিনটোত হয় খাদ্য অভাৱ হ'বই, আমি যদি আজি একমাহ কোনো খা নাই বৰ্তমানে খা খবৰ নাই, এডভান্সকৈ আমি কেতিয়াও ভবাও নাছিলোঁ, ফটক কৰি এই লকডাউনটো হোৱাৰ কাৰণে সেই অৱস্থাটো হ'ব। গতিকে একো এইটোৱেই মাত্ৰ নহয়, তেনেকুৱা পৰিস্থিতি যদি গৈ থাকে, এতিয়া ভাৰতবৰ্ষ দিনক দিনে বাঢ়ি গৈ আছে, প্ৰত্যেক দিন 100 বেছি পাৰ হৈ গ'ল, এতিয়া কালি পৰহি 1,000লৈকে যেতিয়া হ'ব, তেতিয়া লকডাউন অকল 21 দিন নহয়, লকডাউন হয়তো আৰু 3 মাহ 4 মাহ আৰু বাঢ়ি যাব পাৰে। যদি সেয়াই হয় তেতিয়াহ'লে খাদ্য অভাৱ হোৱাটো স্বাভাৱিক, কাৰণ কিয় আমাৰ ইয়াত মানে বিভিন্ন বয় বস্তুবিলাক যাক আমি মানে এচেনচিয়েল কমোডিটিজ বুলি কৈছোঁ, জীৱনত আৱশ্যক যিবিলাক বস্তু হয়, যেনেকৈ আপোনাৰ চাউল, চেনি, তেলৰ পৰা আৰম্ভ কৰি আলু, পিঁয়াজ তিয়াজ আমাৰ সব বাহিৰৰ পৰা আহে, সেইবিলাক বস্তু নাটনি হ'ব যিহেতু দেশখনৰ প্ৰত্যেকটা ৰাজ্যতে সেই বন্ধটো চলি আছে, কোনো ছাপ্লাই নহ'ব। সেইকাৰণে সেই ক্ষেত্ৰত আমি কেনেকৈ চলিব পাৰোঁ নিজে নিজে আমি ভাবিব লাগিব। আমি চৰকাৰক গালি দিলেও উপায় নাই, এতিয়া চৰকাৰো কোনো নহয়, আমাৰ নিচিনা মানুহেই হয়, গতিকে যিটো অৱস্থা এই অৱস্থাত মানুহ হিচাপে কোনেও আৰু একো কৰিব নোৱাৰে, গতিকে আমি নিজে বাছি চলিব লাগিব। যদি বাছি চলিব লাগে আমি একমাহৰ খাদ্য আমি 3 মাহ কেনেকৈ খাব পাৰোঁ এই কথাটো আমি ভাবিব লাগিব। আজি যদি আমি 3 সাজ খাই আছিলোঁ আমি 2 সাজ খাওঁ, যদি 2 সাজ খাই আছে কোনোবা 1 সাজ খাবলৈ আমি চেষ্টা কৰোঁ। যদি আমি ভাতৰ লগত জুতি পাবৰ কাৰণে মাছ মাংসৰ লগতে আলু ভাজি আৰু কিছুমান চব্জি তব্জি আমি বনাই যদি খাইছোঁ, আমি তেনেকুৱা ধৰণৰ নষ্ট কৰি পেলাব নালাগে। দৰকাৰ হ'লে আজি আমি ভাত খাইছোঁ, যদি মাছ পাইছোঁ মাছৰ জোল কৰি খাওক, ইয়াত আৰু কোনো চব্জি তব্জি বিলাহী তিলাহী সেইবিলাক দিব নালাগে, অহাকালিৰ কাৰণে ৰাখক। যদি মাংস পাইছে মাংস জোল কৰি খাওক বা ভাজি কৰি খাওক, ইয়াত আৰু বেলেগ চব্জি আৰু নষ্ট কৰিব নালাগে। আজি যদি আমি দালি আঞ্জা ৰান্ধিছোঁ তেতিয়া
আমি আৰু বেলেগ চব্জি খাব নালাগে, চব্জিটো আমি অহাকালিৰ কাৰণে ৰাখক। গতিকে তেনেকৈ যদি আমি কৰোঁ নিশ্চয়কৈ এক মাহৰ খাদ্য আমাৰ তিনিমাহলৈকে গুচি যাব। তাৰপিছত যাহাতে কোনো বস্তু এনে নষ্ট নহয় তাৰ কাৰণে যিবোৰ বস্তুৰ লাষ্টিং বেছি সেইটো আমি এতিয়া আৰু ব্যৱহাৰ কৰিব নালাগে। যেনেকৈ আপোনাৰ ৰঙালাওৱেই হওক, কোমোৰাই হওক, লাওৱেই হওক, এইবিলাক বহুত দিনলৈকে আমাৰ থাকে, গতিকে সেই বস্তুবিলাক আমি এতিয়া খাব নালাগে। দালি আমাৰ ছয়মাহ এক বছৰ হ'লেও থাকিব, পাৰিলে দালিও খাব নালাগে। এতিয়া শাক পাচলিবিলাক আমি খাব লাগে, বেঞ্জি তেঞ্জিৰ পৰা আৰম্ভ কৰি যিখিনি আমাৰ কেৰেলা চেৰেলাৰ পৰা আৰম্ভ কৰি মাৰ্কেটত যিখিনি চব্জি পায় এই চব্জিবিলাক আমি খাব লাগে, যিটো চব্জি দুই তিনিদিনৰ ভিতৰত নষ্ট হৈ যায়। গতিকে সেইবিলাক যদি আমি খাই চলি থাকোঁ, আহি থকা দিনটোত আমি আমাৰ ৰঙালাওটো খাব পাৰিম, আমাৰ কোমোৰাটো খাব পাৰিম, আমাৰ কচু আলুটো আমি খাব পাৰিম, বিভিন্ন তেনেকুৱা ধৰণৰ আছে, সেইবিলাক আমি বচাই ৰাখক। কেতিয়াবা যদি চাউলো নোহোৱা হয় আমি আলুই দি থাকিব পাৰোঁ, আমি কচুই দিও থাকিব পাৰোঁ, আমি ৰঙালাও বা কোমোৰাৰ দ্বাৰাও থাকিব পাৰোঁ, আমি কলৰ দ্বাৰাও আমি থাকিব পাৰোঁ। গতিকে তেনেকুৱা ধৰণৰ কথাবিলাকো আমি ভাবি ল'ব লাগিব যে আকালত আমি কেনেকুৱা চলোঁ। গতিকে সেই বস্তুটো অত্যন্ত দৰকাৰ, কাৰণ সেই যিটো বেমাৰ আমাৰ যদি ভগৱানে নকৰক যদি ইটালীৰ নিচিনা আমেৰিকাৰ নিচিনা যদি ভাৰতবৰ্ষত হ'ব লাগে তেতিয়াতো সৰ্বনাশ হৈ যাব। আৰু আজি যিখিনি বাহিৰৰ পৰা কাম কৰি আহিছে তেওঁলোকক যদি আমি মানে তেনেকুৱা ধৰণৰ বীজাণু ক'ৰবাত যদি ধৰা পৰে তেতিয়াতো গোটেই লাৰ্জ স্কেলত মানে এনেকুৱা অৱস্থাত হৈ যাব। আমাৰ হস্পিটেলো নাই, বেডো নাই, ডক্টৰটো আমাৰ নাইয়ে, আৰু আজি ইকুইপমেণ্টছ এইবিলাকো আমাৰ নাই। গতিকে সেইবিলাক বেমাৰ আপুনি হয় নহয় আজি আমি ক'ব নোৱাৰোঁ, যদি হয় সেইটো অলৰেডি আমাৰ মাজত স্প্ৰেড হৈ আছে। গতিকে সেইবিলাকৰ পৰা আমি বেছিকৈ সাৱধান হ'ব লাগিব, আৰু সাৱধান হ'লেহে আমাৰ তাত মানে এই বেমাৰবিলাক আহিব নোৱাৰিব। গতিকে সেইবিলাক কথা আৰু চৰকাৰীভাৱে মই আশা ৰাখিছোঁ আৰু মই অনুৰোধো কৰোঁ সদায় যে অকল হেল্থ ডিপাৰ্টমেণ্টৰ কাম নহয়, এইটো প্ৰত্যেকটা ডিপাৰ্টমেণ্টে জনসাধাৰণৰ কাৰণে সেৱা কৰক। আজি মানুহ ইফালৰ পৰা ইফালে যাব নোৱাৰা হৈছে, ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ ইয়াৰ নিশ্চয়কৈ ৰেছপনচিবিলিটি আছে, কাৰণ মানুহক আমি গাড়ী চলাব নোৱাৰোঁ, লৈ যাব নোৱাৰোঁ যদি কয়, তেওঁলোকে যদি ক'ৰবাত একেলগে যদি জুম বান্ধি থাকে এই মানুহবিলাকৰ দ্বাৰাওতো মানে যিকোনো ঠাইত তেওঁলোকে গুচি যোৱাৰ পিছত এই ভাইৰাছখন গুচি যাব। গতিকে তেওঁলোকক চেফ জেগাত লৈ যোৱাটো আমাৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰো মানে কাম আছে। তেনেকুৱা ধৰণৰ কামবিলাক আমি কৰিব লাগিব, আৰু তেনেকুৱা ধৰণৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ মানে কৰিবলগীয়া আছে, এইবিলাক বিভাগীয়ভাৱে যদি চবে শ্বেয়াৰ কৰে মই ভাবোঁ সেই মানে কিবাটো আমি নিয়ন্ত্ৰণ কৰিব পাৰিম। গতিকে চৰকাৰীভাৱে অকল আমি কাৰোবাৰ দায়িত্ব বুলি ভাবিব নালাগে। আজি পুলিচে নিয়ন্ত্ৰণ কৰি আছে, কিন্তু পুলিচৰ বাদেও অন্যান্য আমাৰ চিভিল ডিপাৰ্টমেণ্টৰ মানে যিবিলাক বিষয়া কৰ্মচাৰী আছে তেওঁলোককো যদি কিছু য'ত আমি মানে তেনেকুৱা ধৰণৰ মানে কি কয় আপোনাৰ অসুবিধা নহয় অসুবিধা নোহোৱাকৈ তেওঁলোকেও আমি কামত ব্যৱহাৰ কৰিব পাৰিব লাগিব, আৰু তেতিয়াহে আমি নিয়ন্ত্ৰণ মানে ৰাখিব পাৰিম। অকল পুলিচৰ ওপৰত নিৰ্ভৰ কৰিলে নহ'ব, অকল হেল্থ ডিপাৰ্টমেণ্টৰ ওপৰত আমি মানে নিৰ্ভৰ কৰিলে নহ'ব, আৰু মানুহ নিজে বুজি পাব লাগিব। নাম্বাৰ ওৱান, আমি কাৰো ওপৰত নিৰ্ভৰ কৰিব নালাগে, নিজে ডিচিপ্লিনত থাকক, নিজৰ খোৱা বস্তু নিজে যোগাৰ কৰক, নিজৰ খোৱা বস্তু ভৱিষ্যতৰ কাৰণে নিজে মেইনটেইন কৰক, যাতে আপুনি নিজেই মানে খাই মেলি আনকো সহায় কৰিব পাৰে তেনেকুৱা ধৰণৰ পজিশ্যনত থাকক। গতিকে সেইটো খুবেই বেয়া সময়, আৰু সেই বেয়া সময় মই বাৰে বাৰে অনুৰোধ কৰিছোঁ যিখিনি নিয়ম নীতি চৰকাৰে ঘোষণা কৰিছে এই নিয়ম নীতি যেন সকলোৱে মানি চলে। নমস্কাৰ।